মানকাছাৰত অসম মেঘালয় সীমান্ত সিল কৰি দিয়া হৈছে। মানকাছাৰত অসম মেঘালয় সীমান্ত সম্পূৰ্ণৰূপে সিল কৰি দিয়াৰ লগতে অসম মেঘালয়ৰ সীমান্তৰ মিজুমলাৰ মাজাৰচিৰ সীমান্ত সিল কৰে আৰু দুয়ো ৰাজ্যৰ আৰক্ষীয়ে লকডাউন সফল কৰিবলৈ চেষ্টা কৰিছে। প্ৰয়োজনীয় অনুমোদনৰ চোৱাৰ পিছতে যাবলৈ দিয়া হয়। অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে জৰুৰীকালীন সেৱা আগবঢ়োৱা সকলোক যাবলৈ দিয়া হয়। চুবুৰীয়া ৰাজ্য মেঘালয়ত কৰোণা আক্ৰান্ত ৰোগী বৃদ্ধি পোৱাৰ বাবে এই সিদ্ধান্ত লয় দক্ষিণ হালমৰা মানকাছাৰ জিলা প্ৰশাসনে, যাতে মেঘালয়ৰ কোনো মানুহে অসম তথা মানকাছাৰত প্ৰৱেশ কৰিব নোৱাৰে আৰু অসমৰ পৰা কোনো লোক মেঘালয়লৈ যাব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি দক্ষিণ হালমৰা মানকাছাৰ আৰক্ষী প্ৰশাসনে মানকাছাৰ অসম মেঘালয় সীমান্তত আৰক্ষীৰ লগতে অসামৰিক সেনাবাহিনী মোতায়েন কৰি নিষিদ্ধ তালাচীৰ ব্যৱস্থা কৰিছে। আজি ভাৰত চৰকাৰে লকডাউনৰ কোভিড-19 লকডাউনৰ দ্বিতীয় পৰ্যায়ৰ বন্ধ ঘোষণা কৰাত আমি মানকাছাৰ থানাৰ পৰা আৰক্ষী তৰফৰ পৰা এই মিৰ্জুমলা অসম আৰু মেঘালয়ৰ ইণ্টাৰষ্টেট বৰ্ডাৰত যিটো আৰক্ষী নিৰাপত্তা দিব লাগে এইখিনি আমি দি আছোঁ আৰু লগতে ইণ্টাৰষ্টেটৰ পৰা মানুহ অহা যোৱাটো প্ৰায় বন্ধই কৰি দিছোঁ আৰু গাড়ী চাড়ী যাব নিদিয়া হৈছে। তাৰপিছত যিখিনি মানে কৰোণা ভাইৰাছৰ হেৰি অহা বুলি সন্দেহ হয় সেইবিলাক মানুহক আমি স্ক্ৰিনিং কৰি আছোঁ, দেখা শুনা কৰি আছোঁ যাতে আমাৰ ইয়াত আহিব নোৱাৰে আৰু লগতে আমাৰ ইয়াৰ পৰা বাহিৰত যাব নোৱাৰে, তাৰ কাৰণে আমি যথেষ্ট চেষ্টা কৰি আছোঁ। মেঘালয়ৰ পৰা মেঘালয় আজি এটা মেঘালয়ত মানে পজিটিভ ওলাইছে, মেঘালয়ৰ মানুহ অহা যোৱাৰ ক্ষেত্ৰত আমাৰ এইফালে অহাটো নিশ্চিতে আছে, আমি আহিবলৈ নিদিওঁ, যদিও আহে কোনোবাই আহে আমি ইয়াৰ পৰা ঘূৰাই পঠাই দিওঁ। ইয়াত স্ক্ৰিনিং ব্যৱস্থাও কৰা হৈছে, আমাৰ লগত মেডিকেলৰ মানুহ আছে, মেডিকেলৰ মানুহ যদি স্ক্ৰিনিং কৰিব লগা হয় মেডিকেলৰ মানুহ স্ক্ৰিনিং কৰে আৰু যদি স্ক্ৰিনিং কিবা পাওঁ আমি তেতিয়া আমি হস্পিটেলত খবৰ দিওঁ, হস্পিটেলৰ ডাক্তৰ আহি লৈ যায়। মানকাছাৰ পৰা মিজানুল ইছলাম, অসম টুডে।